এবং দেখ কি চয়েস ফিলিং চয়েস লকিং প্রক্রিয়া পরে

এবং আপনার যে ইউজর আইডি এবং পাসওয়ার্ড রয়েছে বা রেজ্রেসন নম্বর এবং পাসওয়ার্ড রয়েছে আপনার অফিসিয়াল ওয়েবসাইট্রে ল ইন করি আপনার মনপসন্দ কলেজ আপনার ওয়ান বাই ওয়ান যা কি বাছা পড়ব এক নম্বর কলেজ দুই নম্বর কলেজ এইভাবে আপনার যে সব কলেজে পড়াপা চাহাতে সেইসব কলেজ কী সি এটা যা কি যা চুজ করা পড়ে এবং চয়েস লকিং রে আপনাদের যাকে সব কলেজ কলেজগুলো যা কি চুজ করবে এবং চুজ করে সার্লাপে যেত আপনার যা কনফর্ম হয়ে যাবে যা কি এই এইসব কলেজের আপনার পড়ি তাহলে আপনার যা লাষ্ট্ৰইচ লক কৰিব লক কলপেৰে আপোনালোকৰ টোটাল যা সব আপোনাৰ চিলেকশ্যন দি থাকিব সেই চিলেকচন আপোনাৰ কোনোবা চেঞ্জেছ হ'ব নাই সেইটোৱে আপোনালোকৰ ফাইল চব্মিট হৈ যাব তাৰপৰা আপোনাৰ কোনোবা কলেজৰ আপোনাৰ যাতে চেঞ্জ কৰি পাৰিবেনি যা আপোনাৰ চুজ কৰিলে সেইম আপোনাৰ কলেজ চিলেকশ্যন এঠাই ৰহিব এই চইচ পিলিং চইচ লকিং কৰিব পূৰ্বৰ আপোনালোক কেও সবিক ধান দেই পাৰিব এঠা দেখি নি চইচ পিলিং আৰু চইচ লক কৰিব পূৰ্বৰ আপোনাৰ সৰ্বপ্ৰথমে দেখে যাতে গভমেণ্ট চিট আপোনাৰ গভৰ্ণমেণ্ট চিটি